মানে এতিয়া ৰিচেণ্ট আমি যদি কাম পদাৰ্থ বিজ্ঞানৰ বিষয়ে আমি গৱেষণাৰ বিষয়ে যদি চাওঁ, তেতিয়াহ'লে আমি দেখোঁ যে মহাকৰ্ষণিক তৰংগ বা গ্ৰেভিটেশ্যনেল ৱেভ ধৰা পেলোৱাটো আৰু ব্লেক হলৰ প্ৰথম আলোকচিত্ৰ লোৱাটো যোৱা কিছু বছৰৰ ভিতৰত মানে ডাঙৰ সংবাদ হৈ গৈছে এই এই ক্ষেত্ৰখনত। চ' আপোনাৰ মতে আপুনি কি ভাবে যে অহা 5 বছৰ বা 10 বছৰত এনেকুৱা ধৰণৰ কেনেকুৱা মানে কি ধৰণৰ আৱিষ্কাৰ হ'ব পাৰে এনেকুৱা লেভেলত, মানে গ্ৰেভিটেশ্যনেল ৱেভ হওক বা ব্লেক হল ফটো তেনেকুৱা, আপোনাৰ মতে কি? এতিয়া যিটো ৰিচেণ্ট ট্ৰেণ্ড হৈ আছে, মোৰ মানে মোৰ ধাৰণা যে আমাৰ নতুন মানে আমাৰ ফিল্ডত আৰু মানে হাই এনাৰ্জি ফিজিক্সত মোৰ ভাৱ হয় নতুন যদি কিবা ডিস্কভাৰ হয় সেইটো মানে মাধ্যাকৰ্ষণ বা মহাকৰ্ষণৰ লগত জড়িত কিবা এটা হ'ব যেন লাগে। যিটো ট্ৰেণ্ড হৈ আছে মানে কসমোলজি বা মানে এষ্ট্ৰ'ফিজিক্স বা গ্ৰেভিটি এইকেইটাৰ ৰিলেটেডত মানে নতুন কিবা ডিস্কভাৰ হোৱাৰ সম্ভাৱনা আছে। ডেফিনেটলি মানে যিটো মহাকৰ্ষণিক তৰংগৰ কথা ক'লা, সেইটোত নতুন নতুন বস্তু প্ৰতি বছৰে ওলাই আছে বুলি ক'ব মানে ক'ব লাগিব, কাৰণ মহাকৰ্ষণিক তৰংগৰ বহুতো বহুতো উৎস হ'ব পাৰে মানে যিহেতু বিশ্ব ব্ৰহ্মাণ্ডখন ইমানেই ডাঙৰ আৰু ইমান ঘটনা সংঘটিত হৈ আছে মানে হৈ আছে গোটেই 14 বিলিয়ন ইয়েৰ্ছত। আৰু মহাকৰ্ষণিক তৰংগ যিকোনো বস্তুৰ পৰা যিকোনো ভৰ থকা বস্তুৰ কলিজনে হওক বা মানে তেনেকুৱা ধৰণৰ যিকোনো ভায়লেণ্ট ফেনমেনা যিবোৰ হ'ব পাৰে মেচিভ বস্তুৰ যিকোনো ধৰণৰ মানে উৎসৰ পৰা মহাকৰ্ষণিক তৰংগ হ'ব পাৰে। গতিকে দেয়াৰ আৰ চ' মেনি পচিবিলিটিজ য'ৰ পৰা মহাকৰ্ষণিক তৰংগ ওলাব পাৰে। তাৰ ফ্ৰিকুৱেঞ্চি বা এম্প্লিচিউড সেই ৰেঞ্জটো বেলেগ বেলেগ হ'ব পাৰে, কিন্তু সেই ধৰণে আমাৰ বেলেগ বেলেগ এক্সপেৰিমেণ্ট কৰি থকা হৈছে। যিটো লাইগো হৈ আছে, লাইগোৱে ধৰা 1 হাৰ্টছ বা তেনেকুৱা 10 হাৰ্টছ মানে হেৰি ফ্ৰিকুৱেঞ্চিত চাব পাৰে। তেনেকুৱা কিছুমান আৰু এক্সপেৰিমেণ্ট আছে। এতিয়া ৰিচেণ্টলি এটা এক্সপেৰিমেণ্ট, এইটো তোমাৰ পালচাৰ টাইমিং এৰে বুলি কোৱা হয়, সেইটো মানে আমেৰিকান এক্সপেৰিমেণ্ট। সিহঁতে দে হেভ গিভেন চাম ইণ্ডিকেশ্যন ডেট দে হেভ চিন চাম গ্ৰেভিটেশ্যনেল ৱেভ উইথ এ ফ্ৰিকুৱেঞ্চি অফ নেনো হাৰ্টছ, মানে বহুত কম, যিটো লাইগোৰ চেঞ্চিটিভিটিৰ পৰা বহুত দূৰত। আৰু সেইটো মানে স্পেচ বেছড এক্সপেৰিমেণ্টেহে চাব পাৰে যিটো মানে আছে। তেনেকৈ স্পেচ বেছ আৰু আৰু এক্সপেৰিমেণ্ট মানে প্ৰপ'জ কৰা হৈছে। ইউৰোপীয়ান ৰিচাৰ্চ কাউন্সিলে, ইউৰোপীয়ান স্পেচ এজেঞ্চিয়ে অলৰেডি লিজা নামৰ এটা এক্সপেৰিমেণ্ট মানে এপ্ৰুভ কৰিছে। এইটো কনষ্ট্ৰাকশ্যন হৈ আছে, এইটো স্পেচ বেছড হ'ব। এই স্পেচ বেছড মানে মহাকৰ্ষণিক তৰংগৰ মানে এক্সপেৰিমেণ্টবিলাকে এটা বেলেগ ফ্ৰিকুৱেঞ্চি ৰেঞ্জত আৰু এটা বেলেগ এম্প্লিচিউড ৰেঞ্জত মানে মহাকৰ্ষণিক তৰংগ দেখা পাব। আৰু মই যিটো প্ৰথম ভাগত কৈছিলোঁ যে আমি কছমলজিকেল ফেজ ট্ৰানজিশ্যনৰ ওপৰত মানে কাম কৰি আছোঁ, এতিয়া মানে ফেজ ট্ৰানজিশ্যনত কি হয় যে ৱাটাৰটো যদি মই বাবুল মানে বইল কৰোঁ, তাত মানে বাবুল কিছুমান ফৰ্ম হয় আৰু বাবুলবিলাকে ইটোৱে সিটোৰ মাজত মানে খুন্দা মাৰি থাকে আৰু খুন্দা মাৰি পেলাই দুটা বাবুল লগ হৈ পেলাই এটা বাবুলো হৈ যাব পাৰে। এতিয়া ৱাটাৰৰ কাৰণে এইটো এটা সামান্য কথা, ৱাটাৰৰ ইমান ডেন্সিটি নাই, কিন্তু যদি আমি আৰ্লি ইউনিভাৰ্চত তেনেকুৱা ধৰা মানে ফাৰ্ষ্ট অৰ্ডাৰ ফেজ ট্ৰানজিশ্যন যদি হয় তাতো কিছুমান বাবুল ফৰ্ম হ'ব। ফেজ ট্ৰানজিশ্যনৰ এটা অৰ্ডাৰ থাকে, ৱাটাৰ টু ভেপাৰ টু এইটো ফাৰ্ষ্ট অৰ্ডাৰ হয়, সেইকাৰণে বাবুল ফৰ্ম হয়। তেনেকুৱা আৰ্লি ইউনিভাৰ্চত যদি তেনেকুৱা হয় তাত যদি বাবুলবোৰ যদি কলাইড কৰে সেইটো এটা বেলেগ ধৰণৰ মহাকৰ্ষণিক তৰংগ দিব। গতিকে তেনেকুৱাবিলাকো এই লিচা বা তেনেকুৱা স্পেচ বেছ এক্সপেৰিমেণ্টবিলাকত পোৱা যাব। গতিকে সেই তেনেকুৱা ধৰণৰ ছাইডত মই আই এম মোৰ অপ্টিমিষ্টিক, মানে এইটো কোৱা নাই যে পাৰ্টিকুল ফিজিক্স লেব এক্সপেৰিমেণ্টবিলাকত একো পোৱা নাযাব, কিন্তু দ্য ৰিচেণ্ট ট্ৰেণ্ড যিটো হৈ আছে যে হিগছ বোজনটো ডিস্কভাৰ কৰাৰ পিছত লাৰ্জ হেড্ৰন কলাইডাৰত আমি একো পোৱা নাই মানে এইটো নহয় যে একো শিকা নাই, কাৰণ লাৰ্জ হেড্ৰন কলাইডে নতুন একো আৱিষ্কাৰ নকৰিলেও বহুতো নতুন সূত্ৰক ডিছফেভাৰ কৰিছে বা ৰুল আউট কৰিছে। গতিকে দেট ইজ অলছো আ পাৰ্ট অফ লেচন, কাৰণ অকল মানে সূত্ৰবোৰ ৰুল আউট কৰাটো এটা ভাল কাম। গতিকে পাৰ্টিকুল ফিজিক্সৰ এক্সপেৰিমেণ্টবোৰ তেনেকৈ চলি থাকিব মই ভাবোঁ, আৰু কিন্তু নতুন বস্তু, কমপ্লিটলি নতুন বস্তু এটা পোৱাৰ চান্স বা মানে যিটো সম্ভাৱনা, সেইটো মই ভাবোঁ যে মহাকৰ্ষণিক তৰংগ বা তেনেকুৱা গ্ৰেভিটি অৰিয়েণ্টেড এক্সপেৰিমেণ্টত পোৱাৰ সম্ভাৱনা বেছি আছে।